বিগত সময়ত ৰাজ্যখনত যি বিদংসী বান এই বিদ্বংসী বানে সৰ্বসাধাৰণে ক্ষতি কৰাৰ লগতে কৃষক শ্ৰেণীৰ বিস্তৰ ক্ষতিসাধন কৰিছে ঠিক সেইদৰে শাক পাচলিৰ যি খেতি সেয়াও বিস্তৰ ক্ষতিসাধন কৰা দেখা গৈছে ৰাজ্যখনত মই বৰ্তমান উপস্থিত আছো গোচাইগাঁৱৰ হাছৰাওবাৰীত আৰু হাছৰাওবাৰীত এগৰাকী কৃষকে এইবুলি লাও খেতি কৰি স্বাৱলম্বী হৈছে বুলি আমি ক'ব পাৰি কৃষকগৰাকী হ'ল হজৰত আলীন খণ্ডকাৰ তেখেতৰ যি লাও খেতি এই লাও খেতিত অনুৰোধ জনাইছো এই লাও খেতি দেখুৱাবলৈ ইয়াতে লম্ভেলমে লাওবোৰ ধৰি আছে ইয়াত দুবিঘা মাটিত এই লাও খেতি কৰা হৈছে সম্পূৰ্ণ জৈৱিক পদ্ধতিত এই লাও খেতি কৰিছে আৰু এই লাও খেতি কৰাত তেখেতে লাভান্বিত হৈছে বুলি তেখেতে আমাক ইতিমধ্যে জানিবলৈ দিছে আমি তেখেতৰ লগত কথা পাতিম তাৰ আগতে আমি এই লাও খেতিটো আমি আপোনালোকক লাওবোৰ দেখা যায় দৃশ্য আৰু এই যি বাৰিষাৰ বতৰ এই বাৰিষাৰ বতৰতো এনেকুৱা ধৰণৰ এক পাচলিৰ খেতি মন প্ৰাণ হৰিণীয় এক দৃশ্য আমি আপোনালোকক দেখুৱাইছো বাৰিষাৰ বতৰত কিন্তু আন এৰ যি খেতিয়ক পাচলি খেতিয়কৰ যি ধৰণে

ইয়াতে জৈৱিক চাৰ আছে জৈৱিক চাৰ বোতে গোবৰ চাৰ আছে দুই তিনি ট্ৰেক্টৰ এই কৰিছো বাৰিষাত ক্ষতি কৰিব নোৱাৰিলে আৰু পিছত মই মালচিন প্লাষ্টিক লগাই দিছো এই বাৰিষাত শাক পাচলিবোৰ যি খেতি সাৰ নষ্ট হৈ গৈছে গছ বোৰ মৰি গৈছে কিন্তু আপোনাৰ গছ মৰি ন যায় মৰি নোযোৱাৰ কাৰণ হল এই যে মালচিনটো দিছো মই ইয়াতে গুৰিত পানী পোৱা নাই আৰু চাইডৰ পানীটো বাহিৰলৈ ওলাই গৈছে আৰু ৰাসায়নিক সাৰ টোতালে মই তাচ কৰা নাই সেইকাৰণে গছ বিলাক জীয়াই আছে ৰাসায়নিক সাৰ যিহঁতে দিছে সিহঁতৰ গছ বিলাক পচি গলি গৈছে মই বিশেষকৈ মোৰ এই পুলি কৰিছিলো এই পুলিটো পোন্ধৰ বিছটা মান পুলি মই অইন মানুহক দিছিলো যে গাড়ী খাবলৈ তেখেতে এজনো এটা গছো বনাব নোৱাৰিলে কিন্তু মোৰ এশ চল্লিছটা গছ আছে তাৰপিছত এটা গছো মোৰ ক্ষতি হোৱা নাই এইটো মালিকৰ প্ৰতি মই কৃতজ্ঞ মোৰ ইয়াতে মোটামুটি সোতৰ ওঠৰ হাজাৰ টকা খৰচ হৈছে

কৃষক লৈ আপুনি কি আহ্বান জনাব আচলতে যিসকলে পাচলি খেতি কৰে না মইতো তেখেত কটকু কওঁ যে যদি কৰে তেনেহলে মোৰ নিচিনা মই যেনেকুৱা কৰিছো তেনেকুৱা যদি কৰে তেনেহলে লাভৱান হব সিহঁতেও ধন্যবাদ থাকিল হয় তেখেতে কৈছে যে আচলতে যি বাৰিষাৰ বতৰ এই বাৰিষাৰ বতৰত জৈৱিক সাৰিক খেতি কৰো তেনেহলে সেই গছটো বাৰিষাৰ সময়ত ৰখাটো বৰ টান হৈ পৰে যাৰ কাৰণে বিভিন্ন দেখা গৈছে যে শাক পাচলিৰ খেতি একেবাৰে মৰি গৈছে পচি গৈছে কিন্তু তেখেতে একেবাৰে জৈৱিক পদ্ধতিৰে গোবৰ গৰুৰ গোবৰেৰে এনেদৰে যি খেতি কৰিছে এই খেতি কৰাৰ কাৰণে আৰু যি পলিথিনেৰে গছৰ চাৰিওফালে ঢাকি দিয়া

আর তখেতে এনেদরে জানাইছে আর যদি কোনো বা কৃষকে আহ এনেদরে ক্ষতি করে তেনে হলে লাভান্বিত হব বলেও জানি বলে দিয়ে